Hello everyone, welcome to my YouTube channel Banti ideas. So friends, আজি মই মোৰ মাই এই ৰেচিপিটো বনাব আৰু সেইবাবে মই ৰেচিপিটো শেয়াৰ কৰিলো। এই ৰেচিপিটো হৈছে ভেন্দি আলুৰ সৈতে মাছৰ এখন কাৰি। ফ্ৰেন্ডস, এই কাৰিখন খাবলৈ সঁচাকৈ কৈছে বহুত টেষ্টি লাগে। সেইবাবে আজি এই ৰেচিপিটো শেয়াৰ কৰিলো। তেতিয়াহলে ফ্ৰেন্ডস, বেছি দেৰি নকৰো, ভিডিওটো আৰম্ভ কৰো। সবচে প্ৰথমতে লৈছো মই ভেন্দি কেইটামান আৰু ভেন্দি কেইটা মই ভালদৰে ধুই লৈছো আৰু লৈছো টেঙা আৰু এতিয়া এইখিনি মই ধুনীয়াকৈ কাটি লম ফ্ৰেন্ডস। ফ্ৰেন্ডস, মই দুটা মিডিয়াম সাইজৰ আলু লৈছো। আলু দুটা ধুনীয়াকৈ সিজাই লৈছো আৰু এয়া মই দুখৰা কৰি কাটি লম আলুখিনি। ফ্ৰেন্ডস, আলু এনে অপচনেবল হয়, যদি আলু খাই ভাল পায় তেতিয়াহলে আলু ইউজ কৰিব পাৰে। এয়া দেখিছে ফ্ৰেন্ডস, ভেন্দিখিনি মই কাটি লৈছো। ভেন্দিখিনি বহুত সৰু কৰিও কটা নাই আৰু বহুত ডাঙৰ টুকুৰাও কৰা নাই, মিডিয়াম সাইজত কাটি লৈছো আৰু দেখিছে আলুখিনিও এনেকৈ কাটিছো, দেখিব পাৰিছে ফ্ৰেন্ডস। ফ্ৰেন্ডস, আমাৰ পেনখন গৰম হৈছে আৰু ইয়াত মই 4 পৰা 5 চামুচৰ ভিতৰত মাষ্টাৰ্ড অইল দিম। মাষ্টাৰ্ড অইল ফ্ৰেন্ডস এইভাবে দিছো কাৰণ মাষ্টাৰ্ড অইল দিলে কাৰিখন খাবলৈ আৰু টেষ্টি লাগে। সেইভাবে মাষ্টাৰ্ড অইল দিছো আৰু দিম হাফ চামুচ কালজিৰা দিলে ফ্ৰেন্ডস গন্ধটো বহুত সুন্দৰ হয়। আৰু তাৰ পিছতে দিম দুটা মিডিয়াম সাইজৰ পিয়াজখিনি লম্বা সাইজত কাটি লৈছো আৰু লগতে দিছো দুটা জলকীয়া আৰু এতিয়া জ্বলা আৰু পিয়াজখিনি ভালদৰে অলপ ব্ৰাউন কালাৰ হোৱালৈকে ভাজি দিম। এই দেখিছে ফ্ৰেন্ডস, আমাৰ পিয়াজখিনিৰ কালাৰ অলপ চেঞ্জ হৈছে। এদিম ফ্ৰেন্ডস মই হাফ চামুচ হালধিৰ গুড়ি আৰু দিম সোৱাদ অনুযায়ী নিমখ। ভালদৰে লাৰি চাৰি দিম ফ্ৰেন্ডস, দেখিছে। আৰু এতিয়া দিম আমি ভেন্দিখিনি। এতিয়া ভেন্দিখিনি পিয়াজখিনিৰ সৈতে কিছু সময় আমি এনেদৰে লাৰি চাৰি ভাজি থাকিম। ফ্ৰেন্ডস, আমি 5 মিনিটৰ বাবে ঢাকনিখন দিম। এতিয়া আমাৰ 5 মিনিট হ'ল ফ্ৰেন্ডস, আমি ঢাকনিখন গুচাই চাম। এই দেখিছে ফ্ৰেন্ডস, আমাৰ ভেন্দিখিনি ধুনীয়াকৈ মলিন হৈছে আৰু দিম হাফ চামুচ ৰেড চিলি পাউডাৰ আৰু লাৰি চাৰি দিছো আৰু এয়া আলুখিনি দিম, সিজাই লোৱা আলুখিনি আৰু আলু আৰু ভেন্দিখিনি ভালদৰে লাৰি চাৰি দিম। এতিয়া ফ্ৰেন্ডস, মই নেমু ৰস দিম 6 পৰা 7 চামুচৰ ভিতৰত। ফ্ৰেন্ডস, নেমু ৰস মই অলপ বেছি কৰি দিছো কাৰণ মই টেঙা খাই অলপ ভাল পাওঁ, আপোনারা কম বেছি কৰিব পাৰে। আৰু টেঙা দিলে আমাৰ আঞ্জাখন বহুত এটা বিজলীয়া নহয়, সেইবাবে মই টেঙা দিছো। আৰু অকমান দিম চেনি, কাৰণ চেনি দিলে আঞ্জাখনৰ কালাৰ সুন্দৰ হয় ফ্ৰেন্ডস, ধুনীয়া হয়। আৰু তাৰ পিছতে দিম মই সৰু মাছখিনি আৰু মাছখিনিৰ সৈতে ভালদৰে কাৰিখন লাৰি চাৰি দিম ফ্ৰেন্ডস। ফ্ৰেন্ডস, মই পানী দিম। ফ্ৰেন্ডস, পানী আপোনালোকৰ ঘৰত যিমান সদস্য থাকে সেই অনুযায়ী আপোনালোকে পানী দিব পাৰে। মই 4 বাটি দিছো আৰু এতিয়া 15 মিনিটৰ বাবে ঢাকনিখন দিম। ফ্ৰেন্ডস, আমাৰ 15 মিনিট হৈছে, মই ঢাকনিখন গুচাই চাম। ফ্ৰেন্ডস, দেখিছে আমাৰ কাৰিখন খাবৰ বাবে ৰেডি হৈছে আৰু মই গেছৰ ফ্লেম অফ কৰি দিম। ফ্ৰেন্ডস, এই ৰেচিপিখন খাই সঁচাকৈ কৈছে বহুত টেষ্টি লাগে আৰু এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাবচোন ফ্ৰেন্ডস। যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহলে প্লিজ ৰেচিপিটো এটা লাইক কৰি দিব আৰু চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ কিবা নতুন ৰেচিপিৰ ভিডিও আহিলে সবচে প্ৰথমতে নটিফিকেশনটো পায়। আজিৰ ভিডিওটো এইখিনিতে সামৰণি মাৰিলো আৰু এটা নতুন ভিডিওত লগ পোৱাৰ আশাৰে